Congress bidhayak Zakir Hussain Sikdarok CIJ-r karjalayot hajir huwar nirdesh. Rahul Gandhir nyay jatrat ain bhongor gusorot hajir huwar nirdesh CIJ-r. 23 February CIJ-r karjalayot hajir hobolai nirdesh diya hoisil Zakir Hussain Sikdarok. Bidhan khobar adhibekhonor ojuhatot 23 February hajir huwa nasil bidhayak guraki. Aji CIJ-r karjalayot Zakir Hussain Sikdar upostit huwar sambhabona ase. Ji Rahul Gandhir bharot jolo nyay jatra khe nyay jatrar khobor suat Congressor কেবাগুড়া কিউ শীর্ষনেতাৰ বিৰুদ্ধে আইন ভংগৰ অভিযোগ উত্থাপিত হৈছে আৰু তেনে অভিযোগতে অভিযুক্ত হৈ ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দুবাৰ কৈ যোৰহাট সদৰ থানাত উপস্থিত হৈ আৰক্ষীৰ প্ৰস্তাৱৰ সন্মুখীন হ'ব লগা হৈছে আৰু তাৰ পিছত এবাৰ জাকিৰ হুছেইন সিকদাৰ যিগৰাকী হৰুক্ষেত্ৰী সমষ্টিৰ কংগ্ৰেছ বিধায়ক তেখেতক ভাৰত জৰো ন্যায় যাত্ৰাৰ সময়ত আইন ভংগৰ গোচৰত অভিযুক্ত কৰি CIJ-য়ে আজি তেলুকৰ কাৰ্যালয়ত হাজিৰ হবলৈ নিৰ্দেশ দিছে আৰু তেওঁ আজি নিৰ্দেশ হোৱাৰ পিছত হয়তো CIJ-য়ে তেওঁক প্ৰস্তৰ সন্মুখীন কৰিব আমি এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ কাষলৈ লাইভত গৈছো ঋত্বিক কৌশিক এই যে ভাৰতজোৰো ন্যায় যাত্ৰাৰ আইন ভংগৰ অভিযোগত ইতিমধ্যে ভূপেন বৰা দুবাৰ কৈ যোৰহাট সদৰ থানাত হাজিৰ হৈছে এবাৰ জাকিৰ হুছেইন সিকদাৰ দলটোৰ এগৰাকী সক্ৰিয় নেতা তেওঁ হাজিৰ হ'ব লাগিব আজি CIJ-ৰ কাৰ্যালয়ত মই আপোনাৰ পৰা সবিশেষ খবৰখিনি জানিব বিচাৰিম জাকিৰ হুছেইন সিকদাৰকে তলব কৰিছে নে ভূপেন বৰা আৰু দেৱব্ৰত হৈকাৰ নামটো উচ্চাৰিত হৈছিল তেওঁলোককো তলব কৰা হৈছে রাজদীপ আজির দিন তো যে জাকির হুসেন সিকদারক তলব করা হয়েছে ইয়ার পূর্বে 23 তারিখে তেওঁক হাজির হবলে জাননি জারি করা হয়েছিল কিন্তু বিধানসভা চলি থকার অজুহাত দেখায় তেওঁ ইয়াত হাজির হওয়া নাছিল কিন্তু আজির দিন তো তেওঁক পুনর হাজির হবলে দিয়া হয়েছে আর কোয়া হয়েছে যে তেওঁ কিছু সময় পিছত আহি ইয়াত উপস্থিত হব CIJ কার্যালয় যেহেতু বশিষ্ঠ আরক্ষী থানাত প্রথমতে গোচর এটা রুজু হয়েছিল যত কোয়া হয়েছিল যে রাজহুয়া সম্পত্তি বিনষ্ট করা শান্তি পরি পরিস্থিতি বিনষ্ট করা তার সমান্তরালভাবে যে অপ্রীতিকর পরিস্থিতি সৃষ্টি হয়েছিল সেই সময় আরক্ষী আর বেরিকেড ভাঙি কংগ্রেস দলে ভিতর গুয়াহাটির ভিতর প্রবেশ করবলে চেষ্টা করেছিল এই ক্ষেত্রে একটা গোচর রুজু হয়েছিল বশিষ্ঠ আরক্ষী থানার পরবর্তী সময় CIJ-লে এই গোচর হস্তান্তর করা হয়েছিল আর CIJ-ত একটা SIT গঠন করা হয়েছিল আর SIT এই তদন্ত ইতিমধ্যে আরম্ভ করেছে আর জাকির হুসেন সিকদারক এই গোটেই বিষয়টোর সোধা পোছার কারণে CIJ-লে সমন জারি করা হয়েছে তার সমান্তরালভাবে CIJ-র ফালৰ পৰা বিৰোধী দলপতি যি দেৱব্ৰত শইকীয়া আছে দেৱব্ৰত শইকীয়াকো জাননি জাৰি কৰা হৈছে তেওঁ শুকুৰবাৰ অহা যি 1 তাৰিখে 1 মাৰ্চৰ দিনাখন CIJ-ত হাজিৰ হ'বলৈ দিয়া হৈছে সভাপতি ভূপেন বৰাকো শনিবাৰ 2 তাৰিখে 2 মাৰ্চত হাজিৰ হ'বলৈ জাননি জাৰি কৰা হৈছে আৰু আমি এতিয়া বৰ্তমান CIJ কাৰ্যালয়ৰ সন্মুখত অপেক্ষাৰত এই গোটেই বিষয়টো বা কেনেধৰণে CIJ-ৰ তদন্তৰ গতি লৈ তাৰ পৰ্যবেক্ষণ কৰাৰ কাৰণে আৰু তাৰ সমান্তৰালভাৱে আমি যদি দেখুৱাব পাৰোঁ আমি দেখুৱাব বিচাৰিছোঁ যে আৰক্ষীৰ ফালৰ পৰাও ইয়াত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে অসম আৰক্ষীৰ সমান্তৰালভাৱে যি অৰ্ধসামৰিক বাহিনী আছে অৰ্ধসামৰিক বাহিনীও ইয়াত মোতায়েন কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় কোনো দলীয় কৰ্মী আহি যাতে ইয়াত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব নোৱাৰে তাৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে